হেল্ল' ভিউৱাৰ্ছ, আছলামু আলাইকুম, নমস্কাৰ। কি খবৰ? মই আপোনালোকৰ আগত আজি চিকেন বিৰিয়ানী বনাব লৈছোঁ। তাৰ কাৰণে মই চিকেন মেৰিনেট কৰিব লৈছোঁ। মেৰিনেট কৰিবলৈ কাৰণে মই চিকেনটো ধুই কিনে তাত নিমখ আন্দাজ মতে দিছোঁ। আদা নহৰু পেষ্ট 2 চামুচ, তাত দিছোঁ নেমুৰ ৰস 2 চামুচ, আন্দাজ মতে দিছোঁ। তাত দিছোঁ আৰু ভাজি থোৱা পিঁয়াজ, ৰঙাকৈ ভাজি থৈছিলোঁ, ভাজি কিনে ওলোৱাইছিলোঁ, সেইটো পিঁয়াজ দিছোঁ। তাত কেঁচা পিঁয়াজ কেইটামান দিছোঁ আৰু, কেঁচা পিঁয়াজ দিছোঁ মানে গ্ৰেভি হ'বলৈ কাৰণে অলপ বেছিকৈ। আৰু দিছোঁ আলু বিৰিয়ানীত মছলা 3 চামুচ দিছোঁ। আৰু 2 চামুচ ধনিয়া পাউডাৰ দিছোঁ, জিংকৰ বিৰিয়ানী মছলাও জিংকৰ হয়, এইটো জিংকৰ বিৰিয়ানী দিছোঁ। এইটো জিৰা পাউডাৰ 2 চামুচ, জিৰা পাউডাৰ দিছোঁ। আৰু দিছোঁ জলকীয়া গুড়ি 2 চামুচ। আজি প্ৰথমবাৰ ব্লগ ৰেচিপি ব্লগ দিছোঁ, সেইটো কাৰণে অলপ কিবা ভুল হৈছে যদি ইগনৰ কৰিব। তিনি চামুচ দৈ দিছোঁ। তাত দিছোঁ আন্দাজ মতে হেৰি মিট মছলা, ইয়াক ভালদৰে ঘানি মেৰিনেট কৰি কিনে আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম। ভালদৰে সানি লওঁ গোটেই চিকেনটো, মানে হেৰি কৰি দিওঁ মছলাৰে। এতিয়া মেৰিনেট কৰা চিকেনখিনি মই হালধি গুড়ি আৰু কেঁচা জলকীয়া আৰু ধনিয়া পাত দিব পাহৰি গৈছিলোঁ, তাই আপোনালোকক দেখাব নহ'লে এইখিনি মই পিছত দিলোঁ তাত। এতিয়া গৰম কেৰাহীত তেল দি কিনে এই মেৰিনেট কৰা চিকেনখিনি গোটেইখিনি দি দিছোঁ। মছলাখিনি ভালকৈ ধুই এই মছলাখিনি খেঙালি কিনে পানী দি দিছোঁ। তাৰপিছত লৰাই কিনে লৰাই মেলি 5 মিনিটৰ কাৰণে ঢাকন লগাই সিজিবলৈ দি দিওঁ। আৰু এইফালে 1 কেজি চাউল লৈছোঁ, ধুই অলপ দেৰি কোমলিব দিছোঁ। আৰু এইফালে মোৰ চিকেন হৈ আছে, অলপ দেৰি লৰাই কিনে ঢাকি থৈ দিছোঁ অলপ দেৰি। এইফালে গৰম গাখীৰত কেশৰ অকণমান দি তিয়াই থৈ দিছোঁ চিকেনৰ বিৰিয়ানীৰ ওপৰত দিবলৈ। এইফালে ছাইড কৰি থৈ দিম। আৰু মোৰ এইফালে চিকেন অকণমান তলত ধৰি লাগিছিলে, সেইটো কাৰণে মই অলপ পানী দি কিনে আৰু আলু ফ্ৰাই কৰি দিয়া হৈছে তাত।
অলপ পানি দি দিছোঁ। পানী দি এয়া মোৰ চিকেনখিনি হৈ গ'ল। মই ছাইড কৰি এইফালে বিৰিয়ানী বনাবলৈ এটা ডেক্সি পাতি থৈছোঁ। প্ৰথমতে তাত অকণমান গাই ঘিউ দিওঁ। গাই ঘিউ এক চামুচ দি কিনে অকণমান কাজু আৰু কিচমিচ তাত ফ্ৰাই কৰিম। কাজু কিচমিচ ফ্ৰাই কৰি দিছোঁ অলপমান। অলপ ভাজাৰ পিছত এই কাজু কিচমিচখিনি এটা প্লেটত উলিয়াই দিছোঁ। এটা প্লেটত উলিয়াই তাত মই আন্দাজমতে তেল দিছোঁ। আপোনালোকৰ কিমান চাউল সেইটো আন্দাজমতে দিব। মই 1 কেজি চাউলৰ পৰা বনাইছোঁ। তাত অকণমান মই তেজপাত 2 খিলা, 4-5টা ইলাইচি, অলপ থেতালি কিনে দিম। তেজপাত, দালচেনি দি কিনে অলপ দেৰি ভাজোঁ। আৰু ডাঙৰ দালচেনি দিব লাগিছে, এতিয়া আমাৰ লগত নাই, বৰ্তমান নাই। তাত কেইটামান কেঁচা পিঁয়াজ দিছোঁ, পিঁয়াজ কেইটামান দি দিছোঁ। কেলে মেৰিনেটত বহুত দিয়া আছে, সেইটো কাৰণে বেছি দিয়া নাই। এতিয়া এইটো দম বিৰিয়ানী বনাইছোঁ, কিন্তু মানে এইটো মানে বইল চাউল বইল কৰি বনোৱা নাই। এইটো মানে ইয়াতে কুকাৰতে ডেক্সিতে সিজাই কিনে তাত দমত দিম। পিঁয়াজ দিছোঁ, এইফালে পানী গৰম কৰিছোঁ চাউলত দিবলৈ, এইফালে চাউল তিয়াই থোৱা চাউল দি দিছোঁ। পিঁয়াজ ৰঙা কৰিব নালাগে, কেলে মানে বিৰিয়ানী পিছত ওপৰৰ পৰা হেৰি দিম। বিৰিয়ানী চাউলখিনি দি দিলোঁ। দিয়াৰ পিছত তাত মই দিম অলপ দেৰি লৰাই কিনে পানী, 1 কেজি চাউলত 1 কেজি পানী দিম, 1 লিটাৰ। আৰু মই এই ৰেচিপি ব্লগটো প্ৰথমবাৰ হেৰি কৰিছোঁ, তো সেইটো কাৰণে মই অলপ খেলি মেলি হৈছে, সেইটো কাৰণে আপোনালোকে হেৰি নকৰিব, ইগনৰ কৰিব। নিমখ অলপ দিছোঁ চাউলত, দি কিনে ইয়াত পানী দি ইয়াত দম অলপ দেৰি সিজিবলৈ দিম। পানী 1 লিটাৰ দিয়ে অলপ দেৰি কাৰণে ইয়াক লৰাই কিনে ঢাকন মাৰি থৈ দিম। এতিয়া ঢাকন মাৰি পুৰণা কেৰাহী এটা গেছত বহাই দিছোঁ, তাৰ ওপৰত দম দিম। 70% সিজাৰ পিছত মই এইটো বিৰিয়ানী আধাখিনি বাচনত উলিয়াই দিছোঁ। বাচনত উলিয়াই আধা ওলোৱাৰ পিছত মই এই হেৰি সিজাই থোৱা চিকেনখিনি ইয়াত দিম। এয়া চিকেনখিনি ইয়াত দিছোঁ। বাচনত ধুনীয়াকৈ দি দিম ইয়াত চিকেনখিনি। এটা লেয়াৰতে বনাইছোঁ, চিম্পলকৈ বনাইছোঁ। ইয়াত আৰু পুদিনা ধনিয়া পাত দিব লাগিছিলে, কিন্তু আজি আমাৰ ঘৰত নাই।
একদম চিম্পল, এইটো দম কৰিব হেৰি কৰিব নালাগে, পানী উতলাব নালাগে, পানী হেৰি চাকিব নালাগে, চাউল ধুনীয়া চিম্পল মতে বনাইছোঁ এনেকৈ, আপোনালোকে খাব, বনাই খাব। এইটো দিয়াৰ পিছত আকৌ ওপৰৰ পৰা ইয়াৰ ওপৰৰ পৰা আকৌ চাউলৰ লেয়াৰ দি দিম। কাঞ্জু কেইটামান আৰু ভাজা পিঁয়াজ দিছোঁ ওপৰৰ পৰা, তাৰপিছত ইয়াত চাউলৰ লেয়াৰটো দিছোঁ। এই 70% সিজা আছে আৰু অলপ দম, কেৰাহীত দমত দি দিলে মানে ধুনীয়াকৈ হেৰি কৰিছোঁ নে, ইয়াৰ ওপৰত গ্ৰেভিখিনি আছে অকণমান দি দিম আৰু। তাত আৰু ৰঙাকৈ ভাজি থৈ এই পিঁয়াজ কেইটামান দি দিছোঁ ওপৰৰ পৰা, আৰু কেশৰ গাখীৰত তিয়াই থোৱা আছে, অঁ গাই ঘিউ দিব পাহৰি গৈছিলোঁ, গাই ঘিউটো দি লৈছোঁ। গাই ঘিউ দিয়াৰ পিছত মই ইয়াত কেশৰ গাখীৰত তিয়াই থোৱা আছে সেইটো দি দিম। দি কিনে ঢাকন মাৰি কিনে দমত থৈ দিম। কেৰাহী গৰম কৰি থৈছিলোঁ, তাৰ ওপৰত মানে ডেক্সিটো থৈ দিছোঁ। এতিয়া বিৰিয়ানীখিনি কেৰাহীৰ পৰা নমালোঁ, নমাই কিনে এতিয়া মই প্লেটত উলিয়াম। আপোনালোকক কেনে লাগিলে ক'ব, ইজি প্ৰচেছত বনাইছোঁ। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। এয়া বিৰিয়ানীখিনি উলিয়াই লৈছোঁ, এতিয়া গাৰ্নিছিং কৰিছোঁ। কণী বইল কৰা কণী আৰু নেমু টেঙা কেইটামান কাটি থোৱা আছে, এই নেমু টেঙা দিম। আৰু আমাৰ ইফালে ইফতাৰীৰ কাৰণে দেৰি হৈ আছে, সেইকাৰণে জলদি জলদিকৈ হেৰি কৰিছোঁ। আৰু ভাজি থোৱা কাঞ্জু আৰু কিচমিচ দি দিছোঁ, দি কিনে অলপ কেঁচা জলকীয়া দি এইটো মোৰ বিৰিয়ানী হৈ গ'ল ৰেডি। আপোনালোকৰ কেনে লাগিল জনাব। থেংক ইউ।